गुड मर्निंग फ्रेंड्स, वेलकम टू अ न्यू ब्लॉग। ब्लॉग तो आज स्टार्ट करिछो शनिबार रातिपुवार पुरा। एतिया बाजिसे 9:20। मैं उठिलो, ब्राश करिलो, पानी खालो। एतिया दुपरिया 2 बाजिसे। मैं रैपिडोट कबात गई आसो। कत गई आसो जाने ने? यस, कत गई आसो? बङाइगाव जा रहा है। बङाइगाव गई आसो। जामत फसिछो बेलतला। केटा बाजिले? 3 बाजिले 3:15। दुनिया गान लगाई दिछे एकदम जुबिनदार। आरो या आमी सबे मिली पले इतिया चाह खाई आसो राजापारात। आठटा बजात आमी घर पाई गलो आरो आमार राइजे किबा किबि खाई आसे। तिनिजन चारिजन या किबा किबि खाई आसे आरो आमार हेन्डसम मानुबिलाक हेन्डसम आरो ब्यूटीफुल मानुबिलाक आहिसे। एया हेन्डसम एन्ड ब्यूटीफुल दिलु दादा आरो बो आरो एजनी आमार किउटी पाई नतुन कोइना कोइना आमि किबा एटा दिसु बिदाय दिबोले। जा कोइना जा, नतुन घर जा। खाली आहिबो खाना खाबोले। अर्डारो दिसे कि खाबो, तो इफाले बनाबो फार्स्ट राउंड। एटा जाय 2 घंटा होल बोले आहा। डिसेम्बर फार्स्ट তিনটা খানা খাব। রাজাপাড়ার পৰা কেইটামান বস্তু আনিলো। এয়া সুগাৰ ফ্ৰী কালাকন, তাৰপিছত এইটো তিল থাকা বিস্কিট, এইকেইটা মই ভাল পোৱা কলৰ চিপছ, স্পাইচি আৰু নন স্পাইচি, আৰু এইটো সয়নিকা বয়ে ৰিকমেণ্ড কৰিলে শ্লাইট মিঠা আছে বোলে, চ' এইটো লৈ আহিলোঁ। বুন্দিয়া ভুজিয়া আৰু কমলা আৰু কেইটামান আছিলে, সেইকেইটা খালোৱে অলৰেডি। তাৰপিছত এই এইটো এটা আনিছোঁ, লাও আৰু এয়া হ'ল জহা কোমোৰা। আজি আমাৰ ভাত কলপাতত, কলপাতত খাম। শনিবাৰ কাৰণে আজি নিৰামিষ ভাত। এইটো আমাৰ কাৰণে আলু কণী পিটিকা। এফালে দুজনে ভেজ খাব। নহয়, এই দুজন নিৰামিষ, আমি আলু কণী পিটিকা খাম। এইটো শাক ভাজি, এইটো মোৰ ফেভৰেট তিলৰ চাটনি, এইটো পচলা আৰু এইটো দালি। দালিত দিছে পানীলাও। আজি লাঞ্চত আমাৰ ঢেৰ আলহী আহিব। দিলুদা বৌ আৰু মাইনা আহিব। আৰু মাইনাই অকল মুৰ্গী খায়, চ' তাইৰ কাৰণে মুৰ্গী আনিছোঁ। আৰু কিশোৰদাহঁত আহিব চাৰিজনে। স্পেচিয়েল কালি যে কোমোৰা আনিছোঁ, জহা কোমোৰা, সেইটো আৰু হাঁহ লৈ আহিছোঁ, দেখুৱাইছোঁ। এইফালে পোলাওৰ আয়োজন চলিছে আৰু এইখিনি হ'ল চিকেন। এইফালে আলু পিঁয়াজৰ বাকলি গুচাই আছে আৰু সেইটো হ'ল হাঁহ। আৰু মই অকণমান ক্ৰিয়েটিভ হ'ব চেষ্টা কৰিছোঁ, চালাডটো সজাই আছোঁ এনেকৈ। আমি এতিয়া হস্পিটেল আহিছোঁ, তাপ্তিৰ ব্লাড টেষ্ট আছে, চুগাৰ আৰু থাইৰয়ড টেষ্ট। আমি হস্পিটেলৰ পৰা ঘৰ গৈ আছিলোঁ, ৰাস্তাতে এক্সিডেণ্ট, ট্ৰেক্টৰ উল্টি গৈছে, উল্টি বাঁহবিলাক পৰিছে, সেয়া এতিয়া এইবিলাক উঠাব। আমি একেলগে সোমাইছোঁ। পাখি মেলি দিয়ে মোৰ পেটে আজি, এই চাই চাই চা চা চাই দেখ চা, একদম জাগাত আহি পাইছোঁ। এইফালে কৰ্দৈ খাই আছে, আহ কি গোন্ধাইছে ৰে বাহিৰৰ পৰা। ইয়াতে আৰু এটা বস্তু ৰেডি হৈ গৈছে, চিকেন কাৰী। আৰু এইফালে চিকেনৰ বনলেছ পিচ লোৱা হৈছে, এইফালে কেপচিকাম আৰু পিঁয়াজ, চিলি চিকেন। আৰু ইয়াতে আছে ষ্টাৰ ফ্ৰুট কৰ্দৈ। খানা লাগ গিয়া। আজি খানে ৱালে লোক কণ কণ হে, দেখো খানে ৱালে লোক হে। খানে মে কিয়া হে? খানে মে দালি হে, চালাড হে, হাঁহ হে। এইটো মনুৱে বনাইছে বোলে কিবা চাটনি, এয়া ভাজি, এইটো নেমু আৰু চিলি চিকেনটো এফালে লাহে লাহে আগবাঢ়িব ধৰিছে। বাকী এইবোৰ কিবা কিবি ঢেৰ আছে। লোভ লাগিছে নেকি খাবা? লোভ লাগিছে
আৰু চিকেন দেখি আকাশখন চকি ধুনীয়া লাগিছে আৰু এতিয়া সব যাব ওলাইছে বাই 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 দিলু দাদাহঁত গ'ল জাষ্ট এতিয়া এওঁলোক যায় হম চাৰো ৰে যায় এই ইয়াতে পিয়'ৰ ভেজ বিয়া চলি আছে মাৰোৱাৰীৰ একদম ডিস্কো বনাই পেলাই পুৰা নাচি আছে ল'ৰা ছোৱালীবিলাক কিন্তু এই অল্টোখনৰ কাৰণে আপোনালোক দেখুৱাব পৰা নাই চেষ্টা এটা দি আছোঁ এইফালে বম ফুটিছে এয়া চাওক ফুটিলে নে ক'ত ফুটিলে এয়া ওপৰত ফুটিলে এফালে একদম পুৰা ডিস্কো লাইট চবে একেধৰণৰ পাগুৰি মাৰি মাৰি গৈছে প্ৰচেছন কৰি কৰি ৰাস্তা ব্লক কৰিছে চিধা গৈ আছে ভাগ্য ভাল মেইন ৰোডেদি যোৱা নাই চাওক বেয়া ডান্স দিছে একদম ইয়ে ভণ্টিয়ে বেংগালোৰৰ পৰা এইটো ক্লিপ পঠিয়াইছে তাহাঁতৰ ব্ৰেকফাষ্ট ভণ্টি আৰু জোঁৱাই পেনকেক খাই আছে একদম মৌ দি দিছে মৌটো চাওক ড্ৰিপ কৰি আছে তলত আৰু তেজপুৰৰ পৰা এইটো ক্লিপ আহিছে এইটোক চাওক দৰচ দাৰ্চে ঘৰ বনাই আছে চোফাতে ঘৰ বনাইছে ঘৰ বনাই এতিয়া সোমাবলৈ চেষ্টা এটা দি আছে হেল্ল' মানডে মৰ্ণিং 9:45 মই খানাপাৰা আহি পালোঁ আমাৰ সন্মুখৰ যে মজুমদাৰ দাদা তেওঁৰ কিবা মিটিং আছে তাতে এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি কেম্পাছত তেওঁৰ লগত আহিলোঁ এতিয়া ৰেপিডৰ কাৰণে ৱেইট কৰি আছোঁ ৰেপিডৰ আহিলে ঘৰ যাওঁ তাৰপিছত আকৌ অফিচৰ কাম আছে গুড ইভিনিং ফ্ৰেণ্ডছ আজি বহুদিনৰ পিছত দৌৰিব চান্স পালোঁ সেইকাৰণে ঠিকছে দৌৰিছোঁ এতিয়া বাজিছে 6:45 মই দৌৰিলোঁ 4.68 kilometers 6422 ষ্টেপছ এতিয়া অকণমান ঠাণ্ডা হৈ লওঁ ঠাণ্ডা হৈ গা পা ধুওঁ ভাত বহুৱাই আছে এইটো কুকাৰত অমলেট এটা বনাই ল'ম এইফালে কল আছে ঘৰৰ পৰা দিয়া গাখীৰ আছে কল এটা খাম গাখীৰ একাপ খাম ডান ফৰ দ্য ডে চ' অকণমান ঠাণ্ডা হৈ গাটো ধুই লওঁ গুড মৰ্ণিং ফ্ৰেণ্ডছ মঙলবাৰ আজি ৰাতিপুৱা এতিয়া বাজিছে 9:00 ডেটটো হ'ল 7 ডিচেম্বৰ আৰু এতিয়া মই কি কৰি আছোঁ জানে এতিয়া মই ব্ৰেকফাষ্টৰ প্ৰিপেৰেশ্যন কৰি আছোঁ আজি ব্ৰেকফাষ্টত আছে চিৰা দৈ আৰু গুড় গুড়টো মই মেল্ট কৰি লৈছোঁ গলাই লৈছোঁ বজাৰত এটা গলাই থোৱা গুড় পায় এইটো ছলিড গুড় আছে মোৰ লগত মই সেইবুলি এক্সপেৰিমেণ্ট কৰোঁ ছলিড গুড়টো গলাই পেলাই চাওঁ সেইটোৰ নিচিনা সেনেকৈ এক্সপেৰিমেণ্ট একদম বেয়াকৈ ফেইল হৈ গ'ল গুড়টো আঠা আঠা হৈ গ'ল একদম কিবা কেণ্ডি টাইপ হৈ গ'ল মিঠাটো কমি গ'ল খাই একদম ভাল লগা নাই চ' এইটো এক্সপেৰিমেণ্ট আপোনালোকে নকৰিব কাৰণ ফেইলাৰ হৈ যাব বহুত দেৰি পৰা এই হেলিকপ্টাৰখনে ৰাউণ্ড মাৰি আছে আমাৰ ওপৰত বাই বাই 3 বাৰ ৰাউণ্ড মাৰিছে একদম ওচৰতে গৈছে গুড মৰ্ণিং ফ্ৰেণ্ডছ আজি হ'ল ৱেডনেছডে মৰ্ণিং এতিয়া বাজিছে 8:00 মই ৰাতিপুৱা উঠিলোঁ আজি ৰাতিপুৱা ঠিকছে ৰ'দ ওলাইছে আৰু আজি মোৰ অফিচৰ কাম নাই চ' মই বেলেগ কাম কৰি আছোঁ আপোনালোকৰ ব্লগবোৰ ৰিপ্লাই দি আছোঁ আৰু কিবাকিবি বেলেগ কৰি আছোঁ উঠিছোঁ মাত্ৰ সেইকাৰণে এতিয়া ব্ৰাছে কৰা নাই ব্ৰাছ কৰিম আৰু তাৰপিছত অকণমান ওলাই যাম চাওঁ কিবা এটা কাম আছে সেইখিনি কৰি লওঁ নিজৰ কাম পাৰ্চনেল এই হেলিকপ্টাৰখন আকৌ আহিছে ইয়াতে পাক মাৰি আছে কিয় বা এইখন দেখিছেনে হেল্ল' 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 হা গিয়া হেল্ল' বাবু আকৌ এইফালে গৈ আছে
আকৌ ৰাউণ্ড মাৰি আছো অ ভাই তেল শেষ হৈ পেলাই ঘৰৰ ওপৰত নপৰিবি বেলেগ জিগৰা কৰ তেল শেষ হৈ পেলাই পৰিলে টেনশ্যন হৈ যাব ব্লাষ্ট হৈ যাব আকৌ এনেকৈ পাক মাৰিব বা কিবা হৈছে এইখনৰ ওপৰতে গৈ চাওঁ সেইখন হেল্ল' হেল্ল' বাই বাই অ মিছাইল চিছাইল নামাৰিবা দেই ইণ্ডিয়ান এয়াৰফৰ্চ আমি ইণ্ডিয়ান হয় উই আৰ ইণ্ডিয়ান আই হেভ পাছপৰ্ট ভোটাৰ আই ডি পেন কাৰ্ড আধাৰ এভৰিথিং বা এইবাৰ 5 নম্বৰ ৰাউণ্ড মাৰিছে এইখিনিতে কি বা চাই আছে সিহঁতে জানে আৰু হেলিকপ্টাৰ কেছত চেলফি হেল্ল' এইখিনি এৰিয়াত কোনোবাই কিবা ডাঙৰ জেং কৰিছে যেন লাগিছে বিচাৰি আছে স্নাইপাৰ আছে দেখা পাইছোঁ হেলিকপ্টাৰ দিব ডাইৰেক্ট ওৱান শ্বট হেড শ্বট হেল্ল' এখেতেতো তেল শেষ নোহোৱালৈকে এনেকৈ ঘূৰি থাকিম বুলি কৈয়ে দিছে আৰু তাৰপিছত বোলে পেৰাচুটি নামিব আৰু জঁপিয়াই পেলাই তো মই যাওঁ মোৰ ঢেৰ কাম আছে সেইবোৰ কৰি লওঁ চ' আজিৰ এই ব্লগটো ইমানতে শেষ কৰিছোঁ যদি আপোনালোকৰ ব্লগটো চাই ভাল লাগিলে তেনেহ'লে প্লিজ ব্লগটো লাইক কৰি দিব শ্বেয়াৰ কৰিব কমেণ্টত জনাব ফিডবেক থাকিলে জনাব আৰু যিসকলে প্ৰথমবাৰ আমাৰ চেনেলটো ভিজিট কৰিছে প্ৰথমবাৰ আমাৰ ভিডিঅ' চাই আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমি নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে ন'টিফিকেশ্যন পাই যায় চ' আকৌ এটা এক্সাইটিং ব্লগ লৈ পেলাই আপোনালোকৰ লগত অতি সোনকালে দেখা হৈ আছে টিল দেন ষ্টে হেপী ষ্টে ব্লেছড ষ্টে চেফ বাই বাই